नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी पत्नीक तय बुली मातिले कि क्षति हय तारे दुटामान कथा लै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी आपनार पत्नी होक बा जिकोनो नारी होक नारी सदाय अनुकरण प्रिय। आपुनी जदि आपनार पत्नी बा आन कोनो नारीक तय बुली माते তেন্তে তেওঁ আপোনাক তই বুলি মাতিবলৈ সাহস পায়, যিটো বহু পুৰুষে সহ্য কৰিব নোৱাৰে। এগৰাকী নাৰীৰ বাবে সকলোতকৈ সন্মানীয় ব্যক্তিয়ে হৈছে স্বামী। সেইবাবে আপুনি পত্নীক তুমি বুলিবলৈ শিকক। এখন সংসাৰত মাজে মাজে সৰু সৰু কথাত কাজিয়া বা ভুল বুজাবুজি হোৱাটো স্বাভাৱিক। স্বামীৰ ওপৰত কেতিয়াবা পত্নীৰ কিবা কথাত খং উঠিব পাৰে, পত্নীৰ ওপৰতো স্বামীৰ খং উঠিব পাৰে। কিন্তু আপোনাৰ পত্নীৰ ওপৰত যিমানেই খং নুঠক কিয়, খং উঠিলেও কেতিয়াও তই সম্বোধন নকৰিব। কিছুমান পুৰুষক দেখা যায় যে খং উঠিলে বা কাজিয়া লাগিলে পত্নীৰ গাত হাত উঠায়। যিসকলে এই ভুল কৰে আজিৰ পৰা অন্ততঃ এই মাৰাত্মক ভুল নকৰিব। এইবোৰ ভুলৰ বাবেই এখন সংসাৰত এজনৰ আনজনৰ প্ৰতি থকা শ্ৰদ্ধা আৰু ভালপোৱা কমি যায়। এইবোৰ কাৰণতেই পত্নীগৰাকীও বেপৰুৱা আৰু অসংযমী হৈ পৰে। পৰিণতিত এনে পৰিয়াললৈ নামি আহে অভাৱ। এনেধৰণৰ পৰিয়ালত কেতিয়াও লক্ষ্মীয়ে বাস নকৰে বুলি বিশ্বাস কৰা হয়। পত্নীৰ শৰীৰটো স্পৰ্শ কৰি কি পাব কওক, পায় যদি কেৱল শৰীৰটোহে পাব। স্পৰ্শ কৰিব বিচাৰে যদি পত্নীৰ মনটোক স্পৰ্শ কৰক, তেতিয়া যি বিচাৰে সকলো পাব। সংসাৰ এখন চম্ভালাটো ইমান সহজ কথা নহয়। পত্নী থকাৰ পিছতো বহু পুৰুষ অকলশৰীয়া হয়। ইয়াৰ কাৰণে কোনোবা নহয় কোনোবা ক্ষীণতো পুৰুষে দায়ী হয়। বাস্তৱত যি আমাক কেয়াৰ কৰে, আমাক গুৰুত্ব দিয়ে, যি আমাৰ সৈতে থাকিব বিচাৰে, তেওঁৰ লগতে আমি বিৰক্ত অনুভৱ কৰোঁ। আৰু যিজনে বাৰে বাৰে এৰি যোৱাৰ অজুহাত বিচাৰে তেওঁকে আমি ধৰি ৰাখিব বিচাৰোঁ। মনৰ শান্তি নাথাকিলে গোটেই পৃথিৱীখনেই বিৰক্তি যেন অনুভৱ হয়। ছোৱালীয়ে বিয়াৰ আগতেই কন্দা কটা কৰে, কিন্তু এজন ল'ৰাই বিয়াৰ পিছতহে কান্দে। আমি সকলোৱে কওঁ মানুহৰ ব্যৱহাৰেই মানুহৰ পৰিচয়, কিন্তু এতিয়াতো মানুহে নিজৰ স্বাৰ্থৰ বাবে চৰিত্ৰ সলনি কৰে। তেন্তে কোন মানুহৰ চৰিত্ৰ কি কেনেকৈ বুজিব? জীৱনটো সঁচাই বৰ অদ্ভুত। কোনোজন আহে, কোনোজনে এৰি যায়, কোনোবাই আমাৰ বাবে জীৱনৰ গোটেই অধ্যায় কটায়, কোনোজন কেৱল স্মৃতিৰ পৃষ্ঠাত থাকি যায়। কোনো বিধৱা মহিলাই নিজৰ পচন্দ ৰঙৰ এখন শাড়ী পিন্ধিব নোৱাৰে, নিজৰ মনটোৰ মতে জীয়াই থাকিব নোৱাৰে। দ্বিতীয়বাৰ বিয়াত বহিবলৈ বিচাৰিলে সমাজে তেওঁক চৰিত্ৰহীন বুলি কয়, কিন্তু নিশাৰ আন্ধাৰত সেই মহিলাক নিজৰ কামনা সিদ্ধি কৰিবলৈ সমাজৰ সেই সভ্য গব্যসকলেই উদ্যত হয়। কিন্তু যদি কোনো পুৰুষৰ পত্নীৰ মৃত্যু হয়, তেতিয়া সেই পুৰুষজনৰ ইচ্ছা নহ'লেও সেই একেখন সমাজেই তেওঁক দ্বিতীয় বিবাহ কৰিবলৈ বাধ্য কৰায়। এয়াই হৈছে বৰ্তমান সমাজৰ নিৰ্মম বাস্তৱ। কাৰোবাৰ অৱহেলাৰ বাবে নিজকে ভাঙি নেপেলাই মনটোক কঠিন কৰক আৰু নিজকে এইদৰে তৈয়াৰ কৰক যাতে আপোনাক অৱহেলা কৰাজনে এদিন আপোনাৰ কাৰণে আফচোচ কৰে। কেৱল ভালপোৱা কমি গ'লেই কোনেও কাকো এৰি নাযায়। যাৰ মনত প্ৰতাৰণাৰ বীজ থাকে তেওঁক সাগৰ সমান ভালপোৱা দিলেও এদিন তেওঁ এৰি থৈ যাবই। জীৱনত এনে কিছু বস্তু আছে যিবোৰ এবাৰ হেৰুৱাই পেলালে গোটেই জীৱন বিচাৰিলেও পোৱা নাযায়। বৰ্তমান সময়ত আমাৰ যুৱ সমাজৰ মানসিকতাত এক বিৰাট পৰিৱৰ্তনৰ প্ৰয়োজন হৈছে। চাকৰি প্ৰাৰ্থী নহয়, চাকৰি দিম বুলি আগবাঢ়িব পৰা মানসিকতাৰ প্ৰয়োজন। গতিকে প্ৰতিদিনেই পুৱা শুই উঠি নিজকে এই চাৰিটা কথা অৱশ্যেই কওক, মই শ্ৰেষ্ঠ, মই পাৰিমেই, আজিৰ দিনটো কেৱল মোৰ, ভগৱান সদায় সহায় মোৰ।